মোটর বিগ ব্রেকিং নিউজ জিয়াই আছে সুনীল গগৈ নিউজ 18ত সুনীল গগৈ কাণ্ডৰ এয়া বিস্ফোৰক তথ্য সুনীল গগৈ সন্দৰ্ভত বিশেষ তথ্য লাভ কৰিছে CID-য়ে সুনীল গগৈৰ অৱস্থিতিক লৈ তথ্য পাইছে CID-য়ে সুনীল গগৈৰ পত্নীক CID-য়ে জনালে বিস্ফোৰক তথ্য নিউজ 18ৰ হাতত আছে এই বিস্ফোৰক তথ্যৰ সবিশেষ জৰুৰীভাৱে থানালৈ তলব কৰিছে সুনীল গগৈৰ পুত্ৰক উল্লেখযোগ্য বিগত 39 দিনে সন্ধানহীন হৈ আছে ঢকুৱাখানাৰ ঠিকাদাৰ সুনীল গগৈ সুনীল গগৈৰ ঘৰৰ চৌহদতেই জাহাংগীৰৰ মৃতদেহ উদ্ধাৰ হৈছিল তাৰপাছত হাহাকাৰ লাগিছিল আৰক্ষীয়ে সুনীল গগৈৰ পত্নী পুত্ৰক জেৰা চলাইছিল ভতিজাকক জেৰা চলাইছিল আৰু অৱশেষত এই সমগ্ৰ ঘটনাক্ৰমে এটা নতুন মোৰ লৈছে যি সুনীল গগৈৰ মৃত্যু হোৱা বুলি সন্দেহ প্ৰকাশ কৰিছিল সুনীল গগৈৰ পত্নী পুত্ৰই সেই সুনীল গগৈ জীয়াই আছে এই মুহূৰ্তৰ সবাতোকৈ ডাঙৰ খবৰ আমি জনাইছোঁ নিউজ 18ত সুনীল গগৈ কাণ্ডৰ এয়া হ'ল বিস্ফোৰক তথ্য সুনীল গগৈ সন্দৰ্ভত বিশেষ তথ্য লাভ কৰিছে CID-য়ে সুনীল গগৈৰ অৱস্থিতিক লৈ তথ্য পাইছে CID-য়ে সুনীল গগৈৰ পত্নীক CID-য়ে জনালে এই বিস্ফোৰক তথ্য নিউজ 18ৰ হাতত আছে এই বিস্ফোৰক তথ্যৰ সবিশেষ জৰুৰীভাৱে থানালৈ তলব কৰা হৈছে সুনীল গগৈৰ পুত্ৰক এই মুহূৰ্তত সুনীল গগৈৰ পুত্ৰ থানালৈ গৈছে বিগত 39 দিনে সন্ধানহীন হৈ আছে ঢকুৱাখানাৰ ঠিকাদাৰ সুনীল গগৈ সন্দেহ কৰা হৈছিল যে সুনীল গগৈকো হত্যা কৰা হৈছে কিন্তু এতিয়া সুনীল গগৈ জীয়াই থকাৰ এইটো শেহতীয়া খবৰ অতি বিস্ফোৰক খবৰ আৰু স্বাভাৱিকতে এটা ডাঙৰ খবৰ CID-য়ে এই তথ্য দিছে পৰিয়ালৰ লোকক আমাৰ সতীৰ্থ সাংবাদিক দীপাংকৰ দাস বৰ্তমান নিউজ ৰুমৰ পৰা লাইভত আছে দীপাংকৰ অধিক তথ্য বিচাৰিছোঁ আপোনাৰ পৰা প্ৰাঞ্জল কিছু সময় পূৰ্বে সুনীল গগৈ পুত্ৰই ফোন কৰি এই বিস্ফোৰক তথ্য জনাইছে আৰু প্ৰথমে কৈছোঁ যে নিউজ 18 অসম নৰ্থ ইষ্টে এই মুহূৰ্ততে ডাঙৰ খবৰটো জনাইছোঁ কাৰণ CID-য়ে কেইবাটাও ডাঙৰ ডাঙৰ ক্লু লাভ কৰিছে য'ত তেওঁলোক স্পষ্ট হৈ পৰিছে যে হয় সুনীল গগৈ জীয়াই আছে আৰু যি সেই জাহাংগীৰক কোনো দুৰ্বৃত্তই হত্যা কৰি সুনীল গগৈক সেই স্থানৰ পৰা অপহৰণ কৰি নি ক'ৰবাত হত্যা কৰাৰ যিধৰণে এটা ৰণকৌশল প্ৰস্তুত কৰিছিল দুৰ্বৃত্তই তেনে এটা ঘটনাৰ উমান লৈ আমি যিদৰে বাতৰি সম্প্ৰচাৰ কৰিছিলোঁ বা আৰক্ষীয়ে যিদৰে আশ্বস্ত বা পৰিয়ালবৰ্গই সুনীল গগৈৰ পৰিয়ালে দাবী কৰিছিল যে হয় সুনীল গগৈক তৃতীয় পক্ষই হত্যা কৰিছিল কিন্তু অৱশেষত CID-য়ে এই গোটেই বিষয়টোক লৈ তেওঁলোকে যিদৰে বিগত সময়ছোৱাত তেওঁলোকে তদন্ত আৰম্ভ কৰিছিল আৰু আজিৰ দিনতো যদি চোৱা যায় লখিমপুৰৰ ঢকুৱাখানাত বৰ্তমান সুধাকৰ সিং আৰু সংযুক্তা পৰশৰে বৰ্তমান ঢকুৱাখানা আৰক্ষী থানাত তেওঁলোক আছে দিনজোৰাভাৱে পত্নীক তেওঁলোকে থানালৈ মতাই আনি জেৰা চলাইছিল আৰু সেই জেৰাৰ মাজতে সংযুক্তা পৰশৰে সুনীল গগৈৰ পত্নীক এটা কথা কৈছিল যে আপুনি এই বগা সাজযোৰ পৰিধান সলনি কৰক কাৰণ আপোনাৰ পতি জীয়াই আছে আপুনি শিৰত সেন্দুৰ লওক এই ধৰণৰ এটা কেতবোৰ মন্তব্য দিছে সংযুক্তা পৰশৰে আৰু যিটো CID-ৰ DIG-গৰাকীৰ এই বিস্ফোৰক তথ্যৰ পিছতে আমি সৌৰভ গগৈ সুনীল গগৈৰ পুত্ৰৰ সৈতে আমি কথা পাতিছিলোঁ তেওঁ স্পষ্টভাৱে কৈছে যে তেওঁক অতি জৰুৰীভাৱে CID-য়ে ঢকুৱাখানালৈ তেওঁক মতাই পঠাইছে অৰ্থাৎ সুনীল গগৈৰ ঘৰৰ পৰা ঢকুৱাখানাৰ থানালৈ যি দূৰত্ব 15 কিলোমিটাৰ দূৰত্ব অৰ্থাৎ সময় প্ৰায় আধা ঘণ্টা লাগে গতিকে সেই সময়ছোৱাত বৰ্তমান তেওঁ ৰানিঙত আছে অৰ্থাৎ তেওঁ সেই গাঁওখনৰ পৰা সেই ঘৰখনৰ পৰা তেওঁ বৰ্তমান ঢকুৱাখানা থানালৈ গৈ আছে গতিকে এটা কথা স্পষ্ট হৈ পৰিছে যে ঢকুৱাখানা আৰক্ষীৰ লগতে CID-য়ে বিস্ফোৰক তথ্য লাভ কৰিছে সুনীল গগৈ সন্দৰ্ভত কাৰণ জাহাংগীৰৰ মৃত্যু হ'ল 1 তাৰিখে 1 জুনৰ যি নিশাৰ ভাগত এই মৃতদেহ উদ্ধাৰ হৈছিল তাৰপাছত গাঁওবাসীৰ লগতে সুনীল গগৈৰ পৰিয়ালে নিশ্চিত হৈছিল যে সেয়া সুনীল গগৈ আছিল তাৰে পিছত যদি আমি চাওঁ যে আমি বাতৰি সম্প্ৰচাৰ কৰি আছিলোঁ যে সুনীল গগৈ আত্মগোপন কৰিছে সুনীল গগৈক আনকি লখিমপুৰ আৰক্ষীয়ে পলাতক বুলি ঘোষণা কৰি পুৰস্কাৰৰ কথা ঘোষণা কৰিছিল এতিয়া এই সুনীল গগৈ যদি জীয়াই আছে ক'ত আছে সেইটো এটা ডাঙৰ প্ৰশ্ন হয় তৃতীয় শক্তিৰ কথা বাৰম্বাৰ সেই সুনীল গগৈৰ পৰিয়ালে আৰক্ষীক দাবী কৰি আছিল যে হয় সেই তৃতীয় পক্ষই সুনীল গগৈকে হত্যা কৰিছে তাত জয়ন্ত গোস্বামীৰ নামটো বাৰে বাৰে পোহৰলৈ আহিছিল কিন্তু এই মুহূৰ্তত CID-য়ে কেতবোৰ ডাঙৰ ক্লু লাভ কৰিছে যাৰ বাবে তেওঁলোকে এটা কথা স্পষ্টতাৰে সুনীল গগৈৰ পত্নীক ক'ব পাৰিছে যে আপুনি এই বগা সাজযোৰ সলনি কৰক কপালত আপুনি সেন্দুৰ লওক কাৰণ আপোনাৰ স্বামী জীয়াই আছে গতিকে খুব বিশ্বস্তভাৱে খুব আশ্বস্ত হৈ সেইগৰাকী সংযুক্তা পৰাশৰে কাৰণ তেওঁ এগৰাকী মহিলা তেওঁৰ এই এগৰাকী দুৰ্ভগীয়া মহিলাৰ প্ৰতি তেওঁৰ যি ধৰণৰ এটা অনুশোচনা সেই ভিত্তিত তেওঁলোকে হয়তো কিছু ক্লু লাভ কৰিছে যাৰ বাবে তেওঁলোকে এটা ডাঙৰ আশ্বাস প্ৰদান কৰিছে যে তেওঁলোকৰ স্বামী তেওঁলোকৰ ঘৰখনৰ মুৰব্বী সুনীল গগৈ জীয়াই আছে আৰু সেই সুনীল গগৈৰ নিশ্চয় কিছু সম্ভেদ হয়তো আৰক্ষীয়ে পাইছে যাৰ বাবে আমি দেখিছিলোঁ যে যোৱা 28 জুনত সমগ্ৰ ঘটনাটোৰ সমগ্ৰ গোচৰটো অসম আৰক্ষীৰ ফালৰ পৰা গোটেই CID-ক ডাইভাৰ্ট কৰোৱা হৈছিল CID-য়ে গোটেই গোচৰটোক লৈ তেওঁলোকে নতুনকৈ তেওঁলোকে লখিমপুৰলৈ গৈ সমগ্ৰ ঘটনাৰ তেওঁলোকে তদন্ত আৰম্ভ কৰিছিল কিন্তু আমি প্ৰথমৰ পৰাই যেতিয়া চাওঁ তেতিয়া
হলে প্রথমে ঘটনাস্থলীত সি আই ডির সেই দলটো গিয়ে উপস্থিত হয়েছিল। তারপর যদি আমি চাও আঠাইশ তারিখে দীপাঙ্কর সেই তথ্যবর আছে আমি ধারাবাহিকভাবে জানাই আছো, কিন্তু সবাতোক ডর খবর হল যে সি আই ডিয়ে স্বাভাবিকতে সুনীল গগৈ ট্রেস করব লাগবে, নহলে এনে এই কথা কই নিদিয়ে। স্বাভাবিকতে সি আই ডিয়ে গম পাইছে সুনীল গগৈ বর্তমান কোত আছে নহয় জানো, নিশ্চয় নাম্বার চেঞ্জ করেছিল মাজত, সেই নাম্বারও হয়তো আরক্ষী টেচ করব পারে। তার লগতে যদি আন একটা তথ্য দর্শক জানাও যে রিসেন্টলি এস বি আই যুক্ত ধেমাজির একটা ভারতীয় স্টেট ব্যাংকের শাখার এ টি এমর টাকা উলিয়াইছিল, সেই তথ্য আমি ফাদিল করেছিল যত সি সি টিভি ভিজুয়ালসত আরক্ষী সেই সম্পূর্ণ সুনীল গগৈর মুখমণ্ডল স্পষ্টভাবে ধরা পেলাইছিল। অর্থাৎ আরক্ষী নিশ্চিত হয়েছিল যে হয় সুনীল গগৈ কারবার আত্মগোপন করব পারে, কিন্তু পরিয়ালে বারম্বার সেই কথা দাবি করে আছে যে হয় তৃতীয় শক্তিয়ে হত্যা করেছে, একই জাহাঙ্গীরের দরে হত্যা করে হয়তো কারবার মৃতদেহ দলিয়াই পেলাইছিল দুর্বৃত্তই। তৃতীয় শক্তির কথা কোয়া হয়েছিল মাজত, জয়ন্ত গোস্বামী বিষয়টি প্রাসঙ্গিক হিসেবে চর্চা লাভ করেছিল, কিন্তু অবশেষত আরক্ষীয় প্রায় ৩৯টা দিন পিছত সেই ডর খবরটা জানাইছে সুনীল গগৈর পত্নীক যে আপনি বগা সাজযোর আপনি সলনি করক, আপনি শিরত সেন্দুর লোক, কারণ আপনার স্বামী জিয়াই আছে। আর খুব ডর কথা প্রাঞ্জল যে কিছু সময় পূর্বে সুনীল গগৈর পুত্র সৌরভ গগৈক অতি খরখেতিয়াকৈ ঘরের মাতি পঠাইছে থানালে, অর্থাৎ হয়তো নিশার ভাগত একটা ডর খবর আহিব পারে যে সুনীল গগৈ হয়তো কারবার অবস্থিতি হয়তো আরক্ষী নিশ্চিত প্রদান করেছে, আর সেই ভিত্তিত এই ডর খবরটা আরক্ষীর ফলের জানিবলে আমি সক্ষম হয়েছো। গতি আমি একটা কথা আমি আরক্ষীর সূত্রের যদি খবর লাভ করি আমি কথা এখানে সুধু যে সৌরভ গগৈর মাতৃ অর্থাৎ সুনীল গগৈর পত্নী কি এটাও থানাতে আছে নাকি, জেরা চলার কথা আপনি কলে বা এই যেখানে কথা আপনি কলে এটাও তাতে আছে নাকি, আর পুত্র এটা আকো তালে গৈ আছে? নিশ্চয় আজি দুপরের ভাগরপ্রায় সুনীল গগৈর পত্নী ঢকুয়াখানা আরক্ষী থানাত আছিল। সি আই ডির কেবাগৰাকী শীর্ষ আরক্ষী বিষয়া হেম পুনৰ কৈছো সুধাকর সিং ডি আই জি সংযুক্ত পৰাখৰ আজি জেরা চলাইছিল। তারপর যেতিয়া সময় বাগৰি গল বিয়লির ভাগত অতি খৰখটিয়াকৈ সেই পুত্রক মতাই পঠালে ঘরেরপরা, যিগৰাকী সুনীল গগৈর পুত্রক বারম্বার আরক্ষী বিচাৰি আছিল। কিন্তু আজি আচৰিত কথা যে সুনীল গগৈর পত্নীকহে কেবল আরক্ষী বিচাৰিছিল। তারপর সংযুক্ত পৰাখৰে এটা কথা কলে যে আপনার স্বামী জিয়াই আছে, আর আপনার স্বামী যেহেতু জিয়াই আছে আপনি বগা সাজযোর পরিধান আপনি সলনি করক, হিরত আপনি রঙা সেন্দুর লোক, এই ধরনের কথারপরা একটা তাৎপর্যপূর্ণ একটা দিক আমি উন্মোচন করবলে সক্ষম হয়েছো যে হয় সুনীল গগৈ জিয়াই আছে, সুনীল গগৈ জিয়াই থাকার সন্দর্ভ আরক্ষী ডর খবরও আহিব পারে। দীপাঙ্কর দৃষ্টি নিবদ্ধ রাখবো, ধন্যবাদ।